কোন ডকুমেণ্টছ নকি দৰকাৰ বা নিডেড অ'কে সেই ৰিগাৰ্ডিং আজি আমি ডিছকচন কৰিব পূৰা ভিডিঅ' ক'লা যায় দেখোন আৰু নিশ্চিন্ত আপোনৰ চাংসাথি সব গ্ৰুপে নিশ্চিন্ত তাক সেয়াৰ কৰোঁ যোনপাই নিশ্চিন্ত ইনফৰ্মেট লাগিব ঠিক আছে ঠিক আছে দেখোন আপনার গোটে কথা কো রাখছি মানে জানি আমার থার্ড আলোটমেন্ট আসাই থার্ড আলোটমেন্ট আপনার যে কাল আসকাল থার্ড আলটমেন্ট্র আসা পরে তার যে রাখা আমার ফ্রিজ আ বাছিপাঁপা কোণ দ্যাট ইজ আপনার পার্ট কোর্স বি ফ্রিজ বাছা তারাইম অপন পাঁচ জানুয়ারি দুই হাজার চব্বিশ যায় ঠিক আছে তো পাঁচ জানুয়ারি দুই হাজার চবিশ যায় যে থার্ড রাউন্ডে নূর ঠিক আছে থার্ড রাউন্ডে যে নাইছেন পার্ট কোর্স বি সে পাঁচ তারিখ ভিতরে নি ज्यासु प्रोसेस अशी हो त्या हो ता, ता परे जोड़ा की मोस्ट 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 इम्पर्टा रिपोर्ट आट द इनस्टिट्युशन फर आडमिशन দাট ইজ আপোনাৰ আঠ জানুৱাৰী মনে ৰখি বহুত পিলা মানে ক'ত কি আমি কেনে যিব আডমিছন পাই মনে ৰখা আঠ জানুৱাৰীটো ষোল্ল জানুৱাৰী ভিতৰত আপোনাক যিব পাৰিব সেই যদি আপোনাৰ কয় নাই মই ষোল্ল জানুৱাৰী ন যায় অঠৰ জানুৱাৰী যাবি সেই হ'ব নাই তাৰ যি ডেট দেখিছে সেই ডেট অনুসাৰে আপোনালোক যিব পাৰিব লিখিদেছ এসক্লুড গভৰ্ণমেণ্ট হলডেজ তাৰমানে গভে গভৰ্ণমেণ্ট হলডেজক ছাডিকিৰি অ'কে যেমন কি তোমার সন্ডে হল কি যা বি ছুটি অো আপন মান যে কলেজ হয়েছে সেটিকার বি যদি নম্বর পাও সে ফোন করে নিদিন যাবে আপনার যদি ডিষ্টান্স বাট অ দূর বাট অনেক যাওয়া কলেজ বন্ধ সেটা আপনারা প্রোবলেম তো সমস্ত নিজ নিজ কলেজ কে ফোন করি বুঝি নিও তা আপনার যাই সেটি এই ডেট আট রু ষোল ভিতরে আপনার জয়েন করি বা আপনার আডমিশন করাইবে ঠিক তো দেখুন তাপরে তাৰপৰা ডাউট ৰো কি আডমিছন গ'ল বেলেগ আমি কেকুমেণ্টছ নেকি যাব ঠিক আছে এইটাই আপোনাৰ বহুত ইম্পৰ্টান্ট অ'কে কণ কণ ডকুমেণ্টছ নেকি যিবি আপোনাৰ ক'ত কি আডমিছন কৰিবকৈ গোটেই কলেজ যোন আপোনাৰ চিলেকশন হৈ মনে ৰখন্তু মই যোন কথাটি কয়ি এইটা এম জি এন এম বি এ এইটা গোটেই অলগা ৰ অলপ ডকুমেণ্ট দৰকাৰ আপোনাৰ যিলে পি বি এছি এম এছ চি দেন আপোনাৰ পি বি ডিপ্ল'মা তাই অলগা ৰবিব ঠিক অঁ আ ডিফৰেঞ্চ মই আপোনাক কয়ি তো আপ নিশ্চিত দেখি নি দেখি নিাৰ্ট ডিছকচন কৰিব এন এম আপোনাৰ জি এন এম আপোনাৰ বেচিক বি এছ চি নৰ্চিং ঠিক অঁ ত' আ বা এই যি পিলা মানে অঁ তাকৰ কণ কণ ডকুমেণ্ট দৰকাৰ দেখি নি ত দেখি নি আপোনাৰ গোটেই ইণ্টিমেচন লেটৰ দেখোন যি পাছপটে লেখা হৈছিল আপোনালোক সব কিটেইছ দেখি নিৰ আডমিছন ই কোৰ্চেছ দুহাজাৰ তেইছ চাবিছ ইনষ্টিট্যুচন অফ দি আডমিছন আঠ জানুৱাৰীৰু ষোল্ল জানুৱাৰী ভিতৰত যাব পাৰিব ইস্কুলুং গভমেণ্ট হলিডেজ দেন য়ু হাভ টু মেক ইউৰ অ'ন আৰেঞ্জমেণ্ট ফৰ বোৰ্ড আণ্ড লজিং দেন आट द टाइम अफ रिपोर्टिंग आट् द आलोटेड इनिट्यूशन तुम्हें रही जहाँ भी तुम प्रोसेस अच्छे पा से तुम्हें आडमिशन कल मैंने पाखापाखी से ही तुमको रहा क्या देखिए दीदी तीन दिन दिन, भर टाइम नहीं करइन करी कराप भी जॉन कर पार्टी ठीक अच्छे से उपकसन कराए ठीक अच्छे आलोटेड इन्यूसन यू सुड प्रोड्यूस द ओरीजिनाल सार्टफेट इलंग ओ टू सेट्स अफ सेल्फ आर्टेड फटो कपीज अफ दर्ट सार्टिफिकेट आट द टाइम अफ आडमिशन फलोइंग हुई हिअर सी मे ফৰ ফেট দ চান্স অফ আডমিছন যদি এই চব প্ৰেছ আপোনাৰ চাৰ্টিফিকেট সব নাই বা কিছু যদি ভুল ৰোঁ দে আপোনাক সেইটো বাদ পঢ়িব বা আডমিছনটি আপোনাৰ কৰি পাৰিব নাই ঠিক আছে কিন্তু এতিয়া ওৰিড হ'ব দৰকাৰ নাই অকে দেন দেখোন ক' কয় এই চবু অৰিজিনাল চাৰ্টিফিকেট সৈতে তুমাক দেখোন টু চেটছ অফ চেলফ আৰ্টিষ্টেড ফটোকপি মানে আপোনাৰ পছপোৰ্ট সাইজ ফট'কে পট সাইজ ফটিব দেন চেল্ফ আৰ্টেড যি ফটকপি চাৰ্টফিকেট কয় ক' যা আপোনালোকৰ যি জেৰক্স অ'কে জেৰক্স সবু চাৰ্টিফিকেটৰ জেৰক্স যোনফ আৰ্টিষ্টেড হৈ মানে তলে চিগনেচৰ হৈ থাকিব ঠিক আছে তাতকৈ আপোনাক নেবাব পাৰিব আপোনাক কৈ ৰখুচি দেখোন ফাৰ্ষ্ট ডকুমেণ্ট ইণ্টিমেচন লেটৰ আপোনাৰ জানি থাকে যি মানে ফ্ৰিজ কৰিছিলৰ ইণ্টিমেচন লেটৰ গোটেই আছিল যাব ইণ্টিমেচন লেটৰ কেমি ক'ত ডাউনলোড কৰিব আপোনালোক ফাইনা আিডেৰে কৰিদেবিনেন্তু ইণ্টিমেচন লেটৰ আপোনি যিবে দূইৰে দশম চাৰ্টিফিকেট টেন্থ অৰ্ এচ এছ ই পাছ চাৰ্টিকেট আণ্ড মাৰ্কচিট ইছুড বাই বি এছ চি ওড়িশা অৰ্ ইকোভ এণ্ড দফ অ'কে তাৰমানে ক'ৰ কয় না দশমৰ যি ৰ আপোনাৰ চাৰ্টিফিকেট আৰু মাৰ্কচিট যদি প্ৰায় জানে আমাৰ দশমৰ প্ৰায় এবাৰ গোটেই চাৰ্টফিকেট অঁ যদি পূৰ্ব পিলাক আপ্লাই কৰি মাৰ্ক চিট দুইটাই অলগা তো তাকি যাব পাৰিব দেন টেন প্লছ টু পাছ চাৰ্টিকেট আণ্ড মাৰ্কচিট ইছুড বাই চি এচি ওড়িশা দেন আপোনাৰ ৰ' টেন্থৰ প্লছ টু চাৰ্টিফিকেট অ'কে দেন তাৰপৰা আছিলা মোট ইম্পৰ্টেণ্ট চাৰি নম্বৰ দেখন্ত কলেজ অৰ্ ইনষ্টুট লিভিং চাৰ্টিফিকেট লাষ্ট আটেণ্ট ত' চি এল চি যা আমি কওঁ কলেজ লিভিং চাৰ্টিফিকেট তো আপে কলেজ লিভিং চাৰ্টিফিকেট কে না যদি প্লস টু পরে করছেন আপনার পাখি থাক যদি প্লস থ্রি রু কিছু ছাড়ি আসুক আপনার টি সি আপ্লাই করছেন আপনার সেটি বা কলেজ লিভিং সার্টিফিকেট গোটে দিবে ইস্যু করি সেই সার্টিফিকেটু ওকে দেওয়া দে আসিলা পাঁচ নম্বরের কাস্ট সার্টিফিকেট কাস্ট সার্টিফিকেট মেনলি দরকার মেনলি এস সি দরকার আপনার এত দরকার তো রহলা না কাস্ট সার্টিফিকেট যেটা কি এসটি ক্যাডিডেট যেটা কি তাঁর যে ইস্যু করে সেই দেন আসা ছম্বর সার্টিফিকেট ফ্রম রাজ্য সৈনিক বোর্ড ফ্রম দি ক্যাণিডেট আপ্লাই ফর ওইডো চিলড্রেন এক্সরবিস ম্যান যে এক্সর্বিশানি এগনেসে আপ্লাই করছেন দরকার যে সার্টিফিকেট সেই যাবে দেন সেইভাবে ভাবে অরিজিনাল গ্রিন কার্ড গ্রিন কার্ড গ্রীন কার্ডে যে চাকরি করছেন তাঁর সে গ্রীন কার্ডক নিয়েকি যাবে দেন দেন আপনার রহলা আঠ নম্বর। দরিজিনাল মেডিকা ফিটনেস সাটিপিকেট ইট ইজ দ মোস্ট ইম্পর্ট্যাঁ সমস্ত একে যাবে মেডিকা ফিটনেস আপনার কিন্তু মেডিকা ফিটনেস আউ গোটে বাহার করবে দরকার না আপনার মানে যে পুরোনা মানে যেটা আপ্লাই বেড়েছে বুঝত কথা যেটা কপ্লাই বেড়ে দিয়ে সেই ডকুমেন্টস নেই যাবে সেই মেডিকা সার্টিফিকেট কুকি যাবে বুঝি হল কিছু অসুবিধা সেই মেডিকা সার্টিফিকেট বা মেডিকা ফিটনস সার্টিফিকেট কুকি যাবে আছে একট্রা বাহার করা দরকার না ওকে দেন আছিল ন নম্বৰ ফ'ৰ ৰীচেণ্ট কলৰ পাছপোৰ্ট সাইজ ফট' আপোনাৰ মনে ৰখু চাৰি ৰূটি আপোনাৰ ফটো ঠিক আছে ফটোকপি বা পাছপোৰ্ট সাইজ ফটো যাবে দেন দেখন্তু ৰেচিডেণ্ট চাৰ্টিফিকেট ফ্ৰম ইছুড ফ্ৰম কম কম্পিটেণ্ট অথৰিটিটি তাৰপৰা আপোনাৰ ৰছেণ্ট চাৰ্টিফিকেট ৰেচেণ্ট চাৰ্টিফিকেট বি আপোনাক যিব পাৰিব এইটাই মই আপোনাক কৈলি এ এন এম জি এন এম আপোনাৰ বেছিক বি এছ নৰ্চিং কথা ঠিক অঁ আউ গোটেই কথা বি দেখন্তু মই আপোনাক কৈদেউ আফ আডমিছন ইউ ইউ ৱিল বি হাভ টু আবাইড দ ৰূলচ যা ৰূলছ ৰেগুলেচন ৰ ইনষ্টটিউচনৰ তাক মানিব পাৰিব এই সবু লিখিদে আপোনাক মই কিছু ডকুমেণ্টছ কওঁ দেখি নি ডকুমেণ্টছবি যিবি দেখি নিচবু এসট্ৰা ডকুমেণ্টছ বা আপোনাক এইচব ডকুমেণ্টছ নকব পাৰিব তাৰ ক' না চাৰ্টিফিকেট অফ এক্সৰ্ভিচমেন অফ ফৰ এন এম এইটাই এক্স চৰ্ভিস মান পাই যাৰ এভিস্য নাই এইটাইকি যাব পাৰিব নাই কিছু ওলাই হোৱা দৰকাৰ নাই অকে দেন দেখি নিন আপোনাৰ হ'ল অণ্ডৰটেকিং এইটা সমস্তে নকৰি যিব এই অণ্ডৰটেকিং ফৰ্মে নকি যিবি যি আডমিছন হ'ব সেই ফিলপ কৰ সেই দে অণ্ডৰটেকিং ফৰ্ম আপোনাৰ নিশ্চিত নকি যিবে তাৰপৰা দেখোন অণ্ডৰটেকিং ফৰ্ম এই ৰজিকা ফিটনেছ আপোনাৰ বাৰ কৰি থাকে এইটাত আপোনাৰ পাখেৰে আপোনাৰ নেকি যিব দেখন্তু দেন আছিল মাৰেজ ডিক্লেচন চাৰ্টিফিকেট যি মানে মাৰেজ মাৰেড পৰ্চন অ'কে যি মানে মাৰেড পৰ্চন ৰিলে মাৰেড পৰ্চন মানে তৰ মাৰেজ ডিক্লেৰেচন ফৰ্মি যিবে স্পাউচ ক'ত যা ডিটেইলছ এই সব ফিলে ठीक अच्छे डिक्लारेसन फर्म ये फर्म को लेकिन जी से फिलअप करेंगे फिलअप करकेपोज करेंगे बुझेगा तो म्यारेज डिक्लारेसन सर्टिफिकेट गला जो मैंने भी मैरिड अच्छा तो यक देखकर रहा है एनओसी एनओसी सार्टिफिकेट मुझक कहीदेवी एनओसी सार्टफिकेट एन एम जे एन एम पी बरी एन एम जि एन एम आेसिक बीसी र कि भी दरकार नहीं आपट पीबीएससी मेनली आम एस सी कोर्स दरकार ठीक अच्छी এম এছ চি পি বি এছি কোৰ্চ কিছু পিলা মানৰ দৰকাৰ সব পিলা মানৰ বি দৰকাৰ নাই তো এতিয়া অপডেট বুজি হ'ব এতিয়া হি পিলৰ বা এন এম জে এন এম বেছিক বেছি ৰ দৰকাৰ অকে আম এছি পি বি এছ চ এই সবু দৰকাৰ এই সবু সৈতে আকুমেণ্টছ নকি যাব পাৰিব দেখোন মই কৈদে এক্সট্ৰা ডকুমেণ্টছ কণ

চৌদোট আপোনালোকৰ অঁ ক'ৰ ডকুমেণ্টছ নেকি যাবাই ইণ্টিমেচন লেটৰ যি ইমেচন লেটৰ নেকি টেন চাৰ্টিফিকেট নেপে প্লছ টু চাৰ্টিফিকেট নেকি এইটাই দেখোন তাৰপিছত ইম্পৰ্টেণ্ট জি এন এম অ বেছিক বিছ্ছ অৰ্ পি বি এম এছি কি পি এছ চুনি তাৰ জি এন এম চাৰ্টিফিকেট দৰকাৰ বা বেছিক বি এছ বা পি বিছ চাৰ্টিফিকেট দৰকাৰ এইটো আপোনাৰ জানি থাকে দেন আপোনালোকৰ হ'লে ৰেজিষ্ট্ৰেচন চাৰ্টিকেট বিকি যিবে যি জি এন এম বেছিক্বি এছ কি পি বিছৰ ঠিক অঁ এই দুইটা তাকে এক্সট্ৰা দেন তাৰপৰা হ'ল ৱাৰ্ক এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ফৰ এম এছ চি যিমান এম এছ নৰ্িং কৰোঁতে সকলো ওৱান ইয়াৰ যি এছ এসপিৰিয়েঞ্চ চাৰ্টিকেট সেইটা যি দেন এন অ' চি চাৰ্টিকেট ফৰ ইন চৰ্ভিস কাণ্ডিডেট যি মানে গভৰ্ণমেণ্টৰে চৰ্ভিছ কৰি থৈ মনে ৰখি সমস্ত নুহ যি গভমেণ্ট্ৰ কৰি জব কৰি কিন্তু পাঠ পঢ়ু পঢ়া আছে দেন তৰ এন' চি চাৰ্টিফিকেট গোটেই দৰকাৰ গভমেণ্ট তৰফৰ ঠিক বা সেই ইনষ্টটিউচন তৰফৰু এইটাৰ সমস্তৰকাৰ নাই যি মানে গভমেণ্ট্ৰে জব্ কৰিছিল তাৰ দৰকাৰ বুজিলা দেন তাৰপিছতে চি এল চি চাৰ্টিকেট কাষ্ট চাৰ্টফেট দেন এইটো এইয়া চব আপোনালোকৰ চেম ৰা যোন মেডিকাল ফিটনেছ কলৰ ৰিচেণ্ট পাছপোৰ্ট সাইজ ফট' দেন আপোনাৰ ৰেচেণ্ট চাৰ্টিফিকেট কেৱল এই যি চাৰিটি আপোনাৰ এক্সট্ৰা যোনাকি ভাড আপোনাৰ ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট দেন আপোনালোকৰ যি ইছুড যি আপোনালোকৰ চাৰ্টফিকেট বা মাৰ্কচিট দেন আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আই এন চাৰ্টিফিকেট এই চাৰিটা আপোনালোকৰ এক্সট্ৰা আও সবছে ঠিক অঁ ভাবু আপোনাৰ মানে নিশ্চয় বুজি পাৰিলে আও যি মই চাৰ্টিকেট ক'লি সেই মাৰেজ ডিক্লেচন অণ্ডৰটেকিং এই চব সমস্ত ঠিক আছে ত যা বি ডাউট অঁ কমেণ্ট চেকচন কমেণ্ট কৰোঁ নিশ্চিন্ত আপোনালোকৰ ৰিপ্লাই দিব চেষ্টা কৰি আৰু যাৰ কিছু নেচেচেৰী ডাউটছ অঁ যেন আমাৰ হ্ৱছপ আৰু টেলিগ্ৰাম গ্ৰুপে সমষ্টে জইন হৈ যায় যাতে ডাউট অঁ জল্দি জল্দি সেইটি জইন হৈ যাওঁ সেই আমাক নেচেচেৰী মেছেজ কৰি পাৰিব আমি আপোনালোকৰ ৰিপ্লাই দিব বহুত চেষ্টা কৰিব ভাবু আপোনাৰ যা ডাউট থাকি ভালসে বুজি পাৰি আৰু যা ডাউট অঁ ক' কণ ডকুমেণ্টছ নকি যদি প্ৰ'ব্লেম অঁ নিশ্চিত ভিডিঅ' ৰিগাৰ্ড আপোনাৰ কমেণ্ট চকচনেৰে কমেণ্ট কৰি দিব ঠিক অঁ তো আজিপৰাই এতিয়া অপডেট থাকি বহুত পৰিমাণে আপোনাৰ সাংস্কৃতি সব গ্ৰুপে ভিডিঅ'টো সেয়াৰ কৰোঁ আপোনালোক বহুত বহুত মোট ম'ষ্ট মোষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' সমস্যে যদি আপোনালোকে লাষ্ট দেখুওৱা নিশ্চিত আপোনালোক সাংস্কৃতি সব গ্ৰুপে ভিডিঅ'টো সেয়াৰ কৰোঁ আও যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো গোটেই লাইক अगर वो डे वाले कमेंट देख जान दो, चैनल नया थी चैनल को सब्सक्राइब करिए, बेल आइकन को ऑलर की तो ठीक हो आज पे ये अपडेट, नेक्स्ट दिखावा अगर भी इंटरेस्टिंग अपडेट वुड़े हुए आज पे ये रोहिली झा